Hi friends, TNT অৰ্থাৎ টিপছ এণ্ড ট্ৰিক্সৰ প্ৰথমটো খণ্ডলৈ মই হৃদীপ ৰঞ্জনে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। এটা নতুন চেনেলৰ বাবে চেনেলৰ নামটো বহুতেই বেছি ইম্পৰ্টেণ্ট, কাৰণ কোনোবা ভিডিঅ'টো চোৱাৰ আগতে চেনেলৰ নামটোহে চকুত পৰে। সেইবাবে আমি চেনেলৰ নামটো থওঁতেই অলপ ভাবি চিন্তি থ'ব লাগে। এইটো ভিডিঅ'ত মই কেইটামান এনেকুৱা ট্ৰিক্স কম যিকেইটা ফ'ল' কৰি আপুনি আপোনাৰ ইউটিউব চেনেলটো চাৰ্চ লিষ্টত টপত আনিব পাৰিব। ট্ৰিক নম্বৰ 1, নাম্বাৰ ইউজ নকৰিব। চেনেলৰ নামত যদি আপুনি নাম্বাৰ ইউজ কৰে তেতিয়াহ'লে সেয়া বিচাৰোঁতে অলপ প্ৰব্লেমেটিক হ'ব পাৰে। ধৰি লওক আপোনাৰ চেনেলৰ নামটো নিয়ৰ 27, তেতিয়াহ'লে এজনে যদি বিচাৰে তেওঁ নিয়ৰ 27 বুলি বিচাৰিব নে নিয়ৰ TWENTYSEVEN বুলি বিচাৰিব, তেওঁ নিজেও কনফিউজ হৈ পৰিব। সেয়েহে পৰাপক্ষত চেনেলৰ নামত নাম্বাৰ ইউজ নকৰিব। ট্ৰিক নম্বৰ 2, ইউনিক নেম। যিমান দূৰলৈ পাৰে আপুনি আপোনাৰ চেনেলৰ নামটো ইউনিক কৰিবলৈ চেষ্টা কৰিব। ধৰি লওক আপোনাৰ নাম ৰোহিত আৰু আপুনি এটা টেকনিকেল চেনেল খুলিলে যাৰ নাম দিলে টেকনিকেল ৰোহিত, বাট এই টেকনিকেল ৰোহিত নামটো ইউটিউবত ইমানেই বেছি ইউজ হৈছে যে আপোনাৰ চেনেলটো ইউটিউবত ৰেংক কৰোঁতে বহুতেই বেছি টাইম ল'ব। আপোনাৰ চেনেলটোৰ যেতিয়ালৈকে ভিউজ আৰু ছাবস্ক্ৰাইবাৰ্ছ বহুতেই বেছি নহয় তেতিয়ালৈকে সেয়া ইউটিউবৰ ওপৰত কেতিয়াও শ্ব' নকৰে। আপুনি সেইকাৰণে তলফালে বহুত স্ক্ৰল কৰি গৈ বিচাৰিব লাগিব। ট্ৰিক নম্বৰ 3, সহজ নাম যিটো মানুহে মনত ৰাখে। হয় বন্ধুসকল, আপুনি চেনেলৰ নাম এটা যিমানেই বেছি সহজ কৰে সিমানেই মানুহে সেয়া মনত ৰাখোঁতে ইজি হৈ পৰে। যদি আপোনাৰ চেনেলৰ নামটোত কিবা চিম্বলছ থাকে বা বেছি দীঘল হয় তেতিয়াহ'লে সেয়া মনত ৰাখোঁতে দিগদাৰ হয় আৰু মানুহে পাহৰি যাবও পাৰে। ট্ৰিক নম্বৰ 4, 3টা শব্দতকৈ চেনেল নামটো বেছি দীঘল নকৰিব। যদি আপোনাৰ চেনেলৰ নেমটো দীঘল হয় তেতিয়াহ'লে সেয়া মনত ৰাখোঁতে বা চাৰ্চ কৰোঁতে কমপ্লিকেটেড হৈ পৰে। আপুনি যিমানখিনি পাৰে চেনেলৰ নেমটো 3টা বা 2টা শব্দত ৰাখিবলৈ চেষ্টা কৰিব। ফৰ এক্সাম্পল, আপুনি ডাঙৰ ইউটিউব চেনেলবিলাক চাব পাৰে, যেনেকৈ আমাৰ হিন্দী ভাষাত মুম্বাইকাৰ নিখিল হ'ল, আশিষ চাঞ্চলানী ভাইন্স, দেন CarryMinati, এণ্ড আমাৰ অসমত যদি চাওঁ দেন ডিম্পু বৰুৱা, ডিম্পুছ ভ্লগছ, বিতুপন শইকীয়া বা Assamese Mixture। আৰু আপুনি যদি আপোনাৰ চেনেলৰ নেমটো মাত্ৰ এটা শব্দত ৰাখিব পাৰে দেন সেয়া বেষ্ট। ট্ৰিক নম্বৰ 5, নিজৰ নাম নাৰাখিব। আপোনালোকে চাগে আচৰিত হৈছে যে মই কি ক'লোঁ, মই মোৰ নিজৰ চেনেলৰ নামটো মোৰ নিজৰ নামত ৰাখিছোঁ আৰু আপোনালোকক কৈছোঁ যে নিজৰ নামত নাৰাখিব। বাট হয়, আপোনাৰ নামটো ইউনিক নহ'বও পাৰে। জাষ্ট এটা সৰু এক্সাম্পল লৈছোঁ। ধৰি লওক আপোনাৰ নাম অংকুৰ কলিতা আৰু আপুনি ইউটিউবত এটা চেনেল বনালে যাৰ নাম দিলে অংকুৰ কলিতা, বাট আপুনি ইউটিউবত যদি চাৰ্চ কৰি চাই এই নামটো দি তেনে আপুনি দেখিব যে অংকুৰ কলিতা নামেদি অলৰেডি বহুত চেনেল ইউটিউবত আছে। আৰু যদি সেইবিলাক চেনেলৰ ভিউজ আৰু ছাবস্ক্ৰাইবাৰ্ছ আপোনাৰ চেনেলতকৈ বেছি থাকে দেন অবভিয়াছলি সেইবিলাক চেনেল আপোনাতকৈ ওপৰত থাকিবই। মোৰ এজন ফ্ৰেণ্ডৰ চেনেল আছে মৃগাংক কৃষ্ণাত্ৰিয় বুলি, যিটো তাৰ নিজৰ নামতেই আছে। বাট যদি আপুনি ইউটিউবত চাৰ্চ কৰি চাই মৃগাংক কৃষ্ণাত্ৰিয় বুলি দেন তাৰ চেনেলটোৱে ওপৰতেই পাব। তাৰ একমাত্ৰ কাৰণ হ'ল যে সেই নামটো ইউনিক হয়। ডেটছ ৱাই সি চেনেলৰ নামটো তাৰ নিজৰ নামত ক্ৰিয়েট কৰাৰ পিছতো টপতেই আছে। ট্ৰিক নম্বৰ 6, ইংলিছ লেটাৰ্ছ ইউজ কৰিব। আপুনিও চাগে জানে যে আমি বেছিভাগ বস্তু চাৰ্চ কৰোঁতে ইংলিছ লেটাৰ্ছে ইউজ কৰোঁ। ফৰ এক্সাম্পল, আমি কলিজা ৱৰ্ডটো বিচাৰিব খুজিছোঁ দেন আমি KOLIJA বুলিয়ে প্ৰথমতে চাৰ্চ কৰিম। চ' যদি আপুনি ইংলিছ লেটাৰ্ছ ইউজ কৰি চেনেলৰ নামটো ক্ৰিয়েট কৰে দেন সেয়া চাৰ্চ কৰোঁতে বেছি সহজ হৈ পৰে। আপুনি এতিয়া মোক ক'ব পাৰে যে এইকেইটা ট্ৰিক্স ফ'ল' নকৰি বহুতে চেনেল নেম ক্ৰিয়েট কৰিছে আৰু ইউটিউবত ছাকচেছফুলো হৈছে। বাট এতিয়া ইউটিউবত কম্পিটিশ্যন বহুত বেছি বাঢ়ি গৈছে আৰু এই লকডাউন ষ্টাৰ্ট হোৱাৰ পৰা বহুত বেছি চেনেল আৰু ক্ৰিয়েটৰ্ছ ইউটিউবত আহি আছে। চ' যদি আপুনি চেনেল নেমটো ক্ৰিয়েট কৰোঁতে অলপ ভাবি চিন্তি নামটো ৰাখে দেন ইউটিউবত আপুনি গ্ৰ' কৰাত সহজ হ'ব। আৰু যদি আপোনাৰ চেনেলৰ নেমটো ইউনিক হয় দেন আপোনাৰ চেনেলৰ কাষ্টম URL লওঁতে বহুত সহায় কৰিব। আৰু ইউটিউব চেনেল এটা কেনেকৈ কাষ্টম URL বনায় তাৰ ওপৰত মই এটা সম্পূৰ্ণ ভিডিঅ' লৈ আহিম। চ' ভিডিঅ'টো ইমানেই আছিলে। আপোনালোকৰ চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিলে দেন লাইক এটা কৰি দিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেওঁলোকে ছাবস্ক্ৰাইব বাটনটো টিপিবলৈ একদমেই নাপাহৰিব। আপোনালোকৰ এটা লাইক আৰু ছাবস্ক্ৰাইবে নতুন ভিডিঅ' বনোৱাত উৎসাহ যোগায়। তেতিয়াহ'লে আৰু নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। টিল দেন, কিপ ৱাচিং, কিপ শ্বেয়াৰিং।